কনৰ সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হোৱাৰ পূৰ্বে কোভিডৰ বাবে এটা বিপাঙত পৰিছে উদযাপন সমিতি অধিবেশনলৈ মাজত মাথো কেইটামান দিন আছে তেনে অৱস্থাত এতিয়া কোভিডে দেশৰ লগতে অসমতো ক্ৰমান্বয়ে ভয়াবহ ৰূপ ধাৰণ কৰাত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিবেশনৰ কাম কাজ অহা 25 জানুৱাৰীলৈকে সাময়িকভাৱে স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে উদযাপন সমিতি আদৰণি সমিতিৰ বিষয়ববীয়াসকলৰ উপস্থিতিত অনুষ্ঠিত জৰুৰী সভাই অধিবেশনৰ প্ৰস্তুতিৰ কাম কাজ সদ্যহতে অহা 25 জানুৱাৰী তাৰিখলৈকে সাময়িকভাৱে স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুঠতে সকলো ফালৰ পৰা কৰোণাই এটা বিধি পথালি দিছে কামসমূহ আধৰুৱা হৈছে বাতিল কৰিব লগা হৈছে বহুতো কাম বিজেপিয়ে তেওঁলোকৰ কাৰ্যসূচী বাতিল কৰা তাৰপিছতে অনুষ্ঠুপীয়াকৈ অনুষ্ঠিত কৰা ইয়াৰ পাছত এতিয়া 91 সংখ্যক এই বাৰ্ষিক অধিৱেশনখনেই অনুষ্ঠিত হ'বলৈ মাত্ৰ কেইটামান দিন আছিল তেনে সময়তে তেওঁলোকে কাম কাজসমূহ স্থগিত ৰাখিব লগা হৈছে উৎপল চলিহা আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ সংযুক্ত হৈছে নাহৰকটীয়াৰ পৰা উৎপল চলিহা তেওঁলোকে স্থগিত ৰাখিছে 25 জানুৱাৰীলৈকে তেওঁলোকে কাম কাজসমূহ স্থগিত ৰাখিছে তাৰ পিছৰ পৰৱৰ্তী সিদ্ধান্ত তেওঁলোকৰ কি হ'ব আপোনাৰ পৰা শেহতীয়া গোটেইখিনি কথা জানিব বিচাৰিম হয় এটা কথা ক'ব লাগিব যে নাহাগুটিয়া ৰাঙলী পথাৰৰ যি ককা বাগিব নীলমণি ফুকন সমন্বয়ৰ ক্ষেত্ৰত অহা 4, 5, আৰু 6 ফেব্ৰুৱাৰী তাৰিখে যি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক যি বাৰ্ষিক অধিৱেশন অনুষ্ঠিত হোৱাৰ কথা আছিল কিন্তু তাৰ পূৰ্বে এতিয়া যি মহামাৰী কোভিডে এতিয়া বিধি পথালি দিছে মই সঠিক মই দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ ইয়াৰ যি কাম কাজ অধিৱেশনৰ যি কাম কাজ প্ৰায় 70% কাম কাজ ইতিমধ্যে সমাপ্ত হৈছিল আৰু যি পুঁজি সংগ্ৰহৰ যি কাম আছিল পুঁজি সংগ্ৰহৰ কামো প্ৰায় 50% প্ৰায় সমাপ্ত হৈছিল আৰু আশে পাশে যিসমূহ ৰাস্তা ঘাট যিসমূহ নিৰ্মাণ কৰিবলগীয়া হৈছিল তাৰো কাম প্ৰায় 70% প্ৰায় ইতিমধ্যে শেষ হৈছে বুলি আমাক উদযাপন সমিতিয়ে জানিবলৈ দিছে আৰু এটা কথা ক'ব লাগিব যে কালি যি উদযাপন সমিতি আৰু ডিব্ৰুগড় জিলাৰ যি কৰ্ণধাৰ সমিতি তেওঁলোকে এখন বৈঠক আহ্বান কৰিছিল এক কাৰ্যনিৰ্বাহক সভা আহ্বান কৰিছিল সেই কাৰ্যনিৰ্বাহক সভাতে তেওঁলোকে যি সিদ্ধান্ত লৈছিল যে চৰকাৰৰ যি নিৰ্দেশনাক তেওঁলোকে সন্মান জনাইছিল আৰু সন্মান জনাই তেওঁলোকে যি অধিৱেশনৰ যি কাম কাজসমূহ অহা 25 জানুৱাৰীলৈকে তেওঁলোকে স্থগিত ৰাখিছে বুলি আমাক জানিবলৈ দিছে এটা কথা ক'ব লাগিব যে 24 জানুৱাৰীৰ দিনাখন তেওঁলোকে পুনৰ এখন কাৰ্যনিৰ্বাহক সভা আহ্বান কৰাইছে এই কাৰ্যনিৰ্বাহক সভাতে তেওঁলোকে আচলতে সিদ্ধান্ত ল'ব অধিৱেশনখন আচলতে হ'বনে নহয় আমি যি গম পাইছোঁ উদ্যোক্তাসকলৰ যি কথা পাতি আমি যি গম পাইছোঁ তেওঁলোকে যি অধিৱেশনৰ যিটো তাৰিখ আছিলে 4, 5, 6 সেই তাৰিখটো পিছুৱাই তেওঁলোকে যি 25 ফেব্ৰুৱাৰীলৈ অৰ্থাৎ কিছুদিন পিছুৱাই দিবলৈ তেওঁলোকে পোষকতা কৰিছে মূলত আছে উদযাপন সমিতি তথা ডিব্ৰুগড় জিলাৰ যি সভাপতিগৰাকী মূলত আছে আপোনাৰ নিশ্চয় গম পাইছে যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশন ডিব্ৰুগড় জিলা শাখাই নীতিগতভাৱে নিমন্ত্ৰণ কৰি আনি আমি এই অধিৱেশন 4, 5, আৰু 6 তাৰিখত অনুষ্ঠিত কৰিম বুলি দৃঢ়মনা হৈ আছিলোঁ আৰু সেইমতে আমাৰ কাম কাজখিনি কৰি থকা হৈছিলে আৰু সকলোখিনি কাম নিশ্চয় আপোনালোকে দেখিছে আমাৰ আধাতকৈ বেছি কাম ইতিমধ্যে আদৰণি সমিতিয়ে বেছি কাম কৰি পেলাইছে আৰু আধা কামৰ যিখিনি আছে সেইখিনি আমি কম দিনৰ ভিতৰতে সমাপ্তি কৰিব পাৰিম কিন্তু আমি যোৱা কালি আমাৰ কেন্দ্ৰীয় সমিতি আদৰণি সমিতি আৰু জিলা সমিতিৰ সহযোগত কৰ্ণধাৰ সমিতি হিচাপে আমাৰ এই সিদ্ধান্ত আমি বেকত কৰিছোঁ আৰু অহা 25 জানুৱাৰীলৈকে আমাৰ সামগ্ৰিকভাৱে আমাৰ কাম কাজ স্থগিত ৰাখিম মাত্ৰ কাৰ্যালয়ৰ কাম আৰু নামঘৰৰ কামখিনি সামগ্ৰিকভাৱে চলি থাকিব বাকী কামখিনি আমি স্থগিত ৰাখিছোঁ কৃষ্ণ হয় এটা কথা ক'ব লাগিব যি অধিৱেশনৰ যি কাম কাজ অধিৱেশনৰ যি ভোজনালয়ৰ পৰা আৰম্ভ কৰি যি শিবিৰসমূহ আৰু মূল মণ্ডপ যি মূল মণ্ডপৰ কাম ইতিমধ্যে শেষ হৈছে আৰু তেওঁলোকে আচলতে আই মাতৃসকল আৰু যি সংঘৰ যিসকল লোকসকল আছে সকলো এতিয়া এক প্ৰকাৰ শোকত ভাগি পৰিছে বুলি ক'ব পাৰি মূলত এগৰাকী আই আছে কি ক'ব আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক অধিৱেশনখন আমি আয়োজন কৰিবলৈ সিদ্ধান্ত কৰিছিলোঁ আৰু সেই অনুপাতে আমি পূৰা দমে আমি নাঙলী পথাৰত দুগুণ উৎসাহে আমি কাম কৰিছিলোঁ অৱশ্যে এই ক্ষেত্ৰত আমাৰ সমগ্ৰ বিশ্বতে যিটো মহামাৰী ৰোগ পুনৰ আৱিৰ্ভাৱ হৈছে সেইহেতু আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশক্ৰমে আমি কিছুদিন হ'লে স্থগিত ৰাখিবলৈ আমি সিদ্ধান্ত কৰিছোঁ অৱশ্যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাতিল কৰিবলৈ নিৰ্দেশ দিয়া নাই কিছুদিনৰ কাৰণে স্থগিত ৰাখিবলৈ কৈছে আৰু সেয়ে আমি কিছুদিনৰ কাৰণে আমি স্থগিত ৰাখিছোঁ আৰু অকণমান হ'লেও আমাৰ মনত দুখ হ'লেও আমি ভৱিষ্যতে আমি অতি সোনকালে আমাৰ এই অধিৱেশনখন পুনৰ পাতিম বুলি আমি আশাৰে বাট চাইছোঁ আৰু সেয়ে আমাৰ আজিও আমাৰ ভকত বৈষ্ণৱে আহি এই ৰাঙলী পথাৰ সমাগম হৈছে যদিও স্থগিত ৰাখিছিল কিছু কাম স্থগিত ৰাখিছে আৰু আমাৰ যিখিনি যাৱতীয় অত্যন্ত দৰকাৰী কৰ্মসূচী সেইখিনি আমাৰ উৰ্ধতম কৰ্তৃপক্ষই
পৰিচালনা কৰি থাকিব আৰু আজিও আমি নামঘৰ প্ৰাংগণত আমি সমাগত হৈছোঁ। আমি অতি আশাৰে অতি সোনকালে আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক অধিৱেশনখন পাতিব পাৰিম বুলি আমাৰ দৃঢ় বিশ্বাস আৰু আমি ভগৱন্তৰ ওচৰত সেই আমি প্ৰাৰ্থনা জনাইছোঁ। হয়, এটা কথা দীপাঞ্জল ক'ব লাগিব যে অধিৱেশনৰ কাম কাজ যি 25 জানুৱাৰী স্থগিত ৰাখিছে যদিও এতিয়া এই অধিৱেশনৰ যি স্থলীত থকা যি নামঘৰ কাম কাজসমূহ চলি থাকিব আৰু উদযাপন সমিতি যিসমূহ কাম কাজ সেই কাম কাজসমূহ চলি যাব বুলি আমাক উদযাপন সমিতিয়ে জানিবলৈ দিছে। এটা কথা মই পুনৰ কৈছোঁ বহু আশা আছে আচলতে আশা কৰি আছিল আচলতে যিসকল সংঘ যিসকল কৰ্মী আছিলে ডিব্ৰুগড় জিলা সমিতি তেওঁলোকে বহু আশা কৰি আছিল কিন্তু যি এই মহামাৰী যি কোভিডে শেষ সময়ত যিটো বিধি পঠালিছে তাত এতিয়া শোকত ভাগি পৰিছে সংঘৰ বিষয়ববীয়াসকল। উৎপল চলিহা যিসকল দৌৰণীবতীয়া যিহেতু অসমৰ ভিন্ন প্ৰান্তৰ পৰা তেওঁলোক আহে আৰু তেওঁলোকে প্ৰভু শ্ৰীমন্ত শংকৰদেৱৰ এই অধিৱেশনখনলৈ অপেক্ষাৰত হৈ থাকে সকলোৱে আহিবলৈ। মুখ্যমন্ত্ৰীগৰাকীও ইতিমধ্যে যিহেতু জনাইছে কেৱল 20টামান দিন তেওঁলোকক অপেক্ষা কৰিবলৈ দিছে, 25 ফেব্ৰুৱাৰীলৈকে তেওঁলোকক ৰখিবলৈ দিছে। 4, 5 আৰু 6 তাৰিখে যিহেতু অনুষ্ঠিত হোৱাৰ কথা আছিল। দৌৰণীবতীয়া যিসকল আই বাপসকল আছে তেওঁলোকৰ প্ৰতি তেওঁলোকৰ কি আহ্বান জনাব তেওঁলোকে সেই সন্দৰ্ভত কিছু পৰিমাণে তেওঁলোকৰ পৰা জানিব বিচাৰিম শেষত। হয় দীপাঞ্জল, আপুনি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছে। যিহেতু শ্ৰীমন্ত শংকৰদেৱ সংঘ অধিৱেশন বুলি ক'লে অসমৰ লগতে অসমৰ বাহিৰৰ পৰা যিসকল সংঘৰ কৰ্মী আছে তেওঁলোকে ইয়াত আহি উপস্থিত হয় কিন্তু এইবাৰ এটা বিপৰীত দৃশ্য দেখা গৈছে কাৰণ মহামাৰী কোভিডৰ কাৰণ বিধি বাৰুকৈ আচলতে বিধি পথালি দিছে। তেওঁলোকৰ সংঘৰ সকলো কাম কাজ ইতিমধ্যে শেষ হোৱাৰ পিছতো এনেধৰণে কোভিডে মহামাৰী কোভিডে বিধি পথালি দিয়া তেওঁলোকে আচলতে বহুত দুখ প্ৰকাশ কৰিছে। যিসকল দূৰণিবতীয়া যিসকল লোক আছে তেওঁলোকক আপোনালোকে কি জনাব? আমি কেন্দ্ৰীয় সমিতিক ইতিমধ্যে আমি যিহেতু আমাৰ সিদ্ধান্তটো ঘোষণা কৰিছোঁ আৰু তেখেতসকলে জনাইছোঁ, সেইটো আমাৰ কেন্দ্ৰীয় সমিতিৰ জৰিয়তে তেখেতসকলে বিভিন্ন জিলা শাখালৈ এই বিষয়টো বাৰ্তাটো কেন্দ্ৰৰ জৰিয়তে তেওঁলোকে বিভিন্ন ঠাইলৈ বাৰ্তাটো প্ৰেৰণ কৰিব বিচাৰিছে। ধন্যবাদ জনাইছোঁ উৎপল চলিহা এই মুহূৰ্তত আপোনাক। সেয়া আছিল নাহৰকটীয়াৰ পৰা পোনপটীয়া সম্প্ৰচাৰত আমি দেখুৱালোঁ তেওঁলোকে যথেষ্ট শোকত মৰ্মাহত হৈছে যিহেতু এনে এটা ঘটনা তেওঁলোকে হ'ব বুলি ভবা নাছিল বা এনে পৰিঘটনা এটা হ'ব বুলি ভবা নাছিল। তেওঁলোক পূৰ্ণোদ্যমে সেই কাৰ্য সম্পাদন কৰি যাব আগলৈ আৰু পৰৱৰ্তী সময়ত তেওঁলোকক 20টা দিন ৰবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে অনুৰোধ জনাইছে। তাৰ পাছত নিশ্চয় অনুষ্ঠিত হ'ব বুলি তেওঁলোক আশাবাদী। আহিছোঁ পৰৱৰ্তী খবৰলৈ।